এখন ডিজাইন আমি 2 লাখ টাকা দি দিম ডিজাইন 2 লাখ টাকা লাগিব অন টেবল আহক কিবা এটা ডিসকাউন্ট হৈ যাব 2 লাখ টাকা কমি যাব ন তাতকে কমি যাব ট্রান্সপারেশন কৰাই দিব সব কৰাই দিম ইয়াৰ পিছত দাদা এখন Honda SN আছে 2010 ৰ মডেল হয় এখন আমি 1 লাখ টাকা দি দিম 1 লাখ টাকা পাই যাব ন 1 লাখ টাকা পাই যাব রিচ এখন দেখাই আছো ঠিক আছে 1 লাখ 20 আইবে অন 2009 ৰ মডেল 1 লাখ 20 হাজাৰ টকা মাত্ৰ 1 লাখ 20 হাজাৰ টকা ইঞ্জিনৰ কিবা ইস্যু আছে নেকি ইস্যু নাই ধুনিয়া আছে গাড়ী আপুনি মেকানিক আনি চাব পাৰে একো ইস্যু নাই ইয়াৰ পিছত দেখাই যাব ওয়েগনৰ ঠিক আছে ওয়েগনৰ এখন দেখাই আছো আপোনালোকক মই 2009 মডেল এখন 130 মান আহিব 2009 ৰ মডেল এলেক্সাই এলেক্সাই কিমান টকা আহিব লাষ্ট কিমান আহিব লাষ্ট 125 মানত আহি যাব কারণ ওয়েগনৰ বহুত ৰিসেল ভ্যালু তো ভাল তো হয় হয় এখন Honda Brio Brio এখন 180 দিলে হৈ যাব 1,80,000 টকা Brio পাই 180 টা পাই যাব আপোনালোকে মাত্র 1,80,000 টকা আপোনাক আস্কিং প্রাইস আপোনাক লব পাৰিব ফাইনান্স হ'ব নেকি ফাইনান্স হৈ যাব এখন কিমান টকা দিব লাগিব 1 লাখ এখন 70 মান দিলে ওলাই যাব 70 মান দিলে ওলাই যাব ইয়াৰ পিছত এখন Honda Verna দেখাই আছো এখন 2 লাখ টকা আহিব Verna এখন ভাড়া 2 লাখ 2 লাখ টাকা অল লুকস ভাড়া এখন ঠিক আছে অন টেবল হোক ভাল কিবা এটা ডিসকাউন্ট কৰি দিম এখন অন টেবল কমি যাব বহুত কিনে ডিসকাউন্ট কৰি দিম ইয়াৰ পিছত নেক্সট দেখাই আছো বেলেনো ডিজেল ভেনিল এখন আমি 4 লাখ টকা ৰাখিছো বেলেনো 4 লাখ টকা পাই যাব 4 লাখ টকা কিমান টকা লব দাদা এখন 80 টকা ওলাই যাব 80000 এখন i20 active 2016 ৰ SX হয় এখন আমি আস্কিং 390 i20 আপোনাৰ 390 পাই আছে 390 আস্কিং 390 XUV 500 কাৰোবাক যদি কম নামত লাগে হয় এখন XUV 500 আছে only 350 गुवाहाटी बड़ागाम टू वेलू पार्किंग गाड़ी कलेक्शन देखा पासी मोर बेक साइड 400 प्लस गाड़ी आए अपना जो मात्र 50,000 टका आए गाड़ी लम बुली प्लेनिंग से भिडियो शेष लेकिन चाह 50,000 60,000 70,000 80,000 यह बजेट बहुत कौन गाड़ी आए एन एन गाड़ी मैं अपना डिटेल्स जानवर चेस्टा करम इतना देरी नक प्रथम अपना मैं गाड़ी समय देखा लैस तार पास मैं एक्जिक्यूटिवे प्रति गाड़ी अपना डिटेल्स जानम तार भिडियो शेष लेकिन चाहिए इतना मैं अपना एन एन गाड़ी डिटेल्स जानवर चेस्टा करम मोर आज सानिता आपलोर आगर भिडियो देखा पासी दादा पार्किंग लोकेशन तो कम पार्किंग लोकेशन में खानापारा आए जी अपना गड़चुक फ्लाईवर आए फ्लाईवर पार कर लेफ्ट साइड देखा पद्दार कार स्टॉक यार्ड लिखा आए कि अहार आगत मैं फोन कर कारण स्टॉक यार्ड आम बंध थे जो अपना रिक्वायरमेंट थे आई जाओ देखा कारण खाली फोन कर ठीक है तो अपने शुना पासी जी पार्किंग आपलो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 
ইয়ালে লৈ আহিব দাদা ইয়াত স্টার্টিং কিমানৰ পৰা আছে স্টার্টিং ইয়াত আমি 80,000 পৰা দেখাই আছো 80,000 টকাৰ পৰা স্টার্ট আছে স্টার্টিং তো আপোনালোকে গাড়ী কালেকচন চাও কিমান গাড়ী কালেকচন আছে আপোনালোকে দেখাই পাইছিলে দাদা কোনখিনি পা চাই যাম কওক এতিয়া আমি স্টার্টিং কৰি আছো একদম এনিউৰ পৰা স্টার্ট কৰো ঠিক আছে সানিটা ব্রিজাখন পাই চাও নেকি ব্রিজাখন 2018 ৰ মডেল হয় ডিজেল ভেরিয়েন্ট পুরা এলয় পুরা ফুল মডিফাইড আছে গাড়ি এখন আমি প্রাইস আছে অনলি 470 ব্রিজা কোনটো মডেল আছিলে 18 ৰ এখন এলডিয়া হয় কিন্তু আমাৰ জেডডিয়ে বনাই থোৱা আছে এখন ঠিক আছে এলয় ধুনিয়াকৈ লগাই লৈছে আপোনাক সম্পূৰ্ণ গাড়ী দেখাই লবলে চেষ্টা কৰিছো দাদা ফাইনান্স হবনে ফাইনান্স এখন 5 ইয়াৰ কাৰণে হৈ যাব কিমান টকা তোলাব এখন মিনিমাম 80 মান দিব লাগিব 80,000 মান দিলে লৈ যাব ন তো সম্পূৰ্ণ গাড়ী আপোনাক আমাৰ দেখাই লবলে চেষ্টা কৰিছো আপোনালোকে যদি ডিজেলত ব্রিজা বিচাৰিছে ব্রিজা লব পাৰিব ফার্স্ট ওনা গাড়ী ফার্স্ট ওনা গাড়ী ন ফার্স্ট ওনা গাড়ী আপোনালোকে দাদাৰ পৰা শুনাই পালে সম্পূৰ্ণ গাড়ী আপোনাক মই দেখাবলৈ চেষ্টা কৰিলো ইয়াৰ পিছত দেখাম ইনোভা 2023 রেজিস্ট্রেশন কৰিছে নতুনকে গাড়ি এখন আমি প্রাইস অনলি 2 লাখ টকা 2 লাখ টকা 2 লাখ টকা তো সম্পূর্ণ গাড়ি আপোনাক দেখাই লবলৈ চেষ্টা কৰিছো ইনোভা আপোনালোকে লো বাজেটত যদি বিচাৰি আছে লব পাৰিব সম্পূৰ্ণ গাড়ি মই আপোনাক সম্পূৰ্ণ গাড়ি আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিছো দাদা অলপ হলো কমিবনে অলপ কিবা এটা মই চাই দিম কমাব ট্রাই কৰিম 2 লাখ টকা তাতকৈ কমি যাব তাতকৈ কিবা এটা কমাব ট্রাই কৰিম কিবা এটা কমাই দিম আৰু আহিলে কিমান মান চলিছে গাড়িখন এখন 1 লাখ 20 মান চলিছে 1 লাখ 20 মান চলিছে একদম জেনুইন বাবু রানিং আমাৰ ঠিক আছে তো আপোনালোকে গাড়িখনৰ ইন্টাৰিয়ৰ লুকছটো এবাৰ চাই লওক ইনোভা আপোনালোকে লব পাৰিব যি গাড়িখনৰ দুই এটা কাম বাকী আছে আপোনালোকে কাম কৰি দিব সম্পূৰ্ণ গাড়ি আপোনাক মই দেখাবলৈ চেষ্টা কৰিলোঁ ইয়াৰ পিছত নেক্সট দেখাই আছোঁ বেলেনো ডিজেল ভেনিন 2016 মডেল এখন আমি 4 লাখ টকা ৰাখিছোঁ বেলেনো 4 লাখ টকাত পাই যাব 4 লাখ টকা সম্পূৰ্ণ গাড়ী আপোনাক মই দেখাবলৈ চেষ্টা কৰিছোঁ কিমান টকাত ল'ব দাদা এখন 80,000 টকাত ওলাই যাব 80,000 80,000 টকাত বেলেনো লৈ যাব পাৰিব ন আৰামছে বেলেনো কোনটো মডেল এইটো এখন আপোনাৰ ডেল্টা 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 ভেৰিয়েণ্ট ইঞ্জিনৰটো ইছু নাই একো ইছু নাই
তো আপোনালোকে মাত্র 80,000 টাকা লয়ে হক আপোনালোকে ফাইনান্স করে লৈ যাব পাৰিব বহুত গাড়ি আছে যেহেতু আপোনালোকে মই প্ৰতিখন গাড়ি যদি ইন্টেৰিয়ৰ দেখাও ভিডিও বহুত দীঘল হৈ যাব ইয়াৰ পিছত দাদা ইয়াৰ পিছত নেক্সট দেখাইছো i10 i10 কক এখন i10 আমি 140 দি দিম 2012 মডেল হয় 140,000 টাকা i10 পাই যাব বৰপেটা ৰেজিষ্ট্ৰেশ্যন কিন্তু এখন ট্ৰান্সপৰ্ট এক্সট্ৰা আহিব ঠিক আছে তো আপোনালোকে চাওক 140 আস্কিং আছে আপোনালোকে সম্পূৰ্ণ গাড়ীখন এবাৰ প্ৰাইজিং অলপ কমাই দিম বাৰু মই একো ইছু নে হয় হয় ঠিক আছে আপোনালোকে দাদাৰ পৰা i10 খনৰ ডিটেইলছৰ গম পালে তো আহি আছো বহুত গাড়ী আছে যেহেতু ইয়াৰ পিছত দাদা এখন ডিজা আমি 2 লাখ টকা দি দিম ডিজা 2 লাখ টকা লাগিব অন টেবল আহক কিবা এটা ডিসকাউন্ট হৈ যাব 2 লাখ টকাৰ কমি যাব ন তাতকে কমি যাব ট্ৰান্সপৰ্টেশ্যন কৰাই দিব সব কৰাই দিম আপোনালোকে ডিজা যদি বিচাৰি আছে লব পাৰিব লো বাজেটত আছে আপোনালোকে কেজন মানে মোক ডিজায়াৰ কমেন্ট দি আছিল আপোনালোকে সম্পূৰ্ণ গাড়ীখন এবাৰ চাওক তাৰ ডিজায় কোনটো মডেল এটো এখন টুৰ মডেলখন এখন টুৰ মডেল না টুৰ মডেল ঠিক আছে ইয়াৰ পিছত টয়টা ইটিওস দেখা যায় বহুতে সুধি থাকে টয়টা ইটিওস লাগে বুলি কয় না বহুতে ডিজেল ভেরিয়েন্ট লাগে এখন আছে হয় গাড়ি একদম ধুনিয়া 14 এর মডেল হয় এখন প্রাইস হয় 3 লাখ টাকা অন টেবল হোক কিবা আমি কমাই দিম ঠিক আছে 3 লাখ টাকা আপোনালোকে আস্কিং দাদার পৰা গম পাইছে টয়টা ইটিওস সম্পূর্ণ গাড়ি আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিছো দেখিছে আপোনালোকে যদি টয়টা ইটিওস বিচাৰি আছে আপোনালোকে লব পাৰিব আপোনালোকে বৰাগাঁও টু ভেলো পার্কিং আউট আহিব ইয়াৰ পিছত দাদা এখন হুন্ডা এসেন আছে 2010 এর মডেল হয় এখন আমি 1 লাখ টাকা দি দিম 1 লাখ টাকা পাই যাব না 1 লাখ টাকা পাই যাব সম্পূর্ণ গাড়ি আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিছো 1 লাখ টকা আস্কিং আপোনালোকে নেগোসিয়েবল কৰিব পাৰিব সম্পূৰ্ণ গাড়ি আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিছো এসেন্ট হয় হুন্ডাই আপোনালোকে যোগাযোগ কৰক স্ক্ৰিনত আপোনাকৰ সুবিধাৰ বাবে নাম্বাৰ শ্ব হৈ আছে ইয়াৰ পিছত এখন আছে 2014 SX4 ডিজেল ভেরিয়েন্ট আমি এখন 150 দি দিম 1.5 লাখ টকাত পাই যাব SX4 চাওক আপোনালোকে লো বাজেটৰ গাড়ী আপোনালোকে আজি দেখা পাব আপোনালোকে যোগাযোগ কৰক ইয়াৰ পিছত ইয়াৰ পিছত এখন আমাৰ আহিছে এখন ইয়নখন এখন আমি 190 দি দিম 190,000 2016 ৰ স্পৰ্টস ভেৰিয়েন্ট 56,000 জেনুইন চলা আছে আৰু গাড়ী পুৰা অৰিজিনেল পেইণ্টত আছে এখন ঠিক আছে তো আপোনালোকক মই সম্পূৰ্ণ গাড়ীখন এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো দেখিছে স্পৰ্টস মডেল আপোনালোকে পাই যাব অলপ হলেও কমিব অলপ কিবা এটা মই চাই দিম কমাব ঠিক আছে আপোনালোকে যোগাযোগ কৰক ইয়াৰ পিছত নেক্সট আছে আপোনাৰ ইকো স্পৰ্টস 2014 মডেল হয় এখন আমি 3 লাখ টকা দি দিম 3 লাখ টকা ইকো স্পৰ্ট পাই যাব পেট্রোল ভেৰিয়েন্ট হয় সম্পূৰ্ণ গাড়ী আপোনালোকে এবাৰ চাওক আপোনালোকে লো বাজেটৰ গাড়ী বহুতে বিচাৰে তো আপোনালোকে লো বাজেটৰ গাড়ী লব পাৰিব এই পার্কিংত আহি তো সম্পূৰ্ণ গাড়ী আপোনালোকে দেখা পালে আহি আছো দাদা ইয়াৰ পিছত রিচ এখন দেখাই আছো ঠিক আছে 2009 ৰ মডেল হয় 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 এখন আপোনাৰ আহি যাব 1 লাখ 20 ঠিক আছে রিচ আপোনালোকে চাওক দাদা কক 1 লাখ 20 আইবে অন 2009 মডেল 1 লাখ 20000 টাকা মাত্র 1 লাখ 20000 টাকা ইঞ্জিনৰ কিবা ইস্যু আছে নেকি কোনো ইস্যু নাই ধুনিয়া হৈছে গাড়ী আপুনি মেকানিক আনি চাব পাৰে কোনো ইস্যু নাই ঠিক আছে তো আপোনালোকে চাওক বহুত গাড়ী আছে যেহেতু রিচ আপোনালোকে লো বাজেটত পাই আছে এতিয়া যোগাযোগ কৰক সম্পূৰ্ণ গাড়ী দুই এটা কাম যদি আপোনালোকে দেখা পায় আপোনালোকে কলে সম্পূৰ্ণ কাম আপোনালোকে কৰাই দিব ইয়াৰ পিছত দেখা যায় ওয়েগনাৰ ঠিক আছে ওয়েগনাৰ এখন দেখাই আছো আপোনালোকক মই 2009 মডেল এখনো 130 মান আহিব 2009 ৰ মডেল এলেক্সাই এলেক্সাই কিমান টকাত আহিব লাষ্ট কিমান আহিব লাষ্ট 125 মানত আহি যাব কাৰণ ওয়েগনাৰ বহুত ৰিসেল ভ্যালুটো ভালটো হয় হয় তো আপোনালোকে 2009 আপোনালোকে ওয়াগনার যদি বিচাৰি আছে লো বাজেটত এখন লব পাৰিব 1,25,000 টকা আপোনালোকে দাদাৰ পৰা শুনাই পালে ইয়াৰ পিছত নেক্সট দেখা যায় নিসান মাইক্রা হয় পেট্রোল ভেৰিয়েন্ট হয় আপোনাৰ হয় হয় তো আহি আছো আপোনালোক নিসান মাইক্রা 2012 মডেল হয় এখনৰ প্রাইস যাব 160 160,000 160,000 টকা নিসান মাইক্রা নিসান মাইক্রা কিমান মান চলিছে এখন এখন চলিছে 98-99 মান চলিছে এখন ঠিক আছে তো আপোনালোকে চাওক সম্পূৰ্ণ গাড়ীখন মই এবাৰ আপোনালোকক দেখাই লবলৈ চেষ্টা কৰিছো এনেকৈ আপোনালোকে নিসান মাইক্রাখন দেখা পাইছে ইয়াৰ পিছত বলেৰো দেখাই আছো অলপ এসইউভি সেগমেন্টত আপোনালোকে এসইউভি সেগমেন্টত বলেৰো এখন চাই লওক কক 2019 ZX পাৱাৰ প্লাস হয় একদম কমত দি দিম আমি 590 অনলি 590,000 590 কোন চন আছিল 2019 অন টেবল আহিলে আকৌ কমায়ো দিম আমি ঠিক আছে 590,000 কিমান টকা তোলাব এখন 1,10,20 মান দিব লাগিব ঠিক আছে টায়ার আপোনালোকে চাওক 90 প্লাস আপোনালোকে গুড কন্ডিশনত পাব দেখিছে টায়ার বহুত ধুনিয়া হৈ আছে সম্পূৰ্ণ গাড়ী আপোনালোকে চাওক দাদা ফাইনেন্সটো হৈ যাব ফাইনেন্স হৈ যাব অল ওভার অসম অল ওভার আসাম হৈ যাব ঠিক আছে অসমৰ যিকোনো ঠাইলৈকে আপোনালোকে ফাইনেন্স কৰি লৈ যাব পাৰিব দৰং ৰেজিষ্ট্ৰেশ্যনত আছে ইয়াৰ পিছত মই আৰু বস্তু এটা দেখাব যাই আছো হয় ইয়াত আপোনাৰ ডিজায়াৰ আছে আমাৰ হয় তিনিখন ডিজায়াৰ আছে তিনিখনৰ বেছি আছে আপোনাৰ ডিজায়াৰ মই দেখাই দি আছো হয় হয় গোটেইখন আপোনাৰ ৱাৰেণ্টি পাই যাব ডিজায়াৰ গোটেইখন ৱাৰেণ্টি আহি যাব আপোনাৰ তিনিটা ফ্ৰী চাৰ্ভিচিং আহি যাব গোটেইখিনি পাব হয় হয় ঠিক আছে আপোনাৰ এইখনৰ ডিটেইলছৰ কওক এখন 2019 হয় এখন এখন VXI ভেৰিয়েণ্ট হয় এখন চলিছে আপোনাৰ এপ্ৰক্স 64,000 হয় এখন প্ৰাইচ লাগিছে 570 ঠিক আছে আপোনালোকক মই সম্পূৰ্ণ গাড়ীখন ফ্ৰণ্ট লুকছটো এবাৰ দেখাই লবলৈ চেষ্টা কৰিছোঁ চাওক আপোনালোকে সম্পূৰ্ণ গাড়ীখন ফ্ৰণ্টৰ লুকছ দাদা
কিমান টকা তুলাব এখন 1 লাখ মান দিলে উলাই যাব তিনিখনে 1 লাখ মান টকা তুলাই তিনিখনে উলাই যাব ঠিক আছে আপোনালোকে এখন ডিটেইলস গম পালে দাদা কিমান চলিছে এখন এখন 67 65 এনেকা চলিছে ঠিক আছে জেনুইন পাব আপোনাৰ সময় যদি এই ভিডিওটো কোনোবাই চাই আছে ডিব্ৰুগড় ষ্টেচন আপোনালোকে পাই যাব লব পাৰিব নেগোসিয়েবল প্রাইস দাদা এখন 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 2021 ৰ মডেল হয় এখন নিয়ার আউট 6 লাখ 10 মান আহিব ঠিক আছে কিমান টকা তুলাব এখন গুটে এখন 1 লাখ টাকা উলাই যাব ঠিক আছে 1 লাখ টাকা আপোনালোকে লৈ যাব পাৰিব 21 ৰ মডেল এফালে এখন আছে এখন 2017 ৰ মডেল এখন 550 মান উলাই যাব 550 ওকে আপোনালোকে তিনিখন ডিজায়ার ডিটেইলছৰ গম পালে আহি আছে বহুত এখন 2023 মাত্ৰ 22000 চলিছে দৰং ৰেজিষ্ট্ৰেশ্যন দৰং কক এখন প্ৰাইচ হয় 630 630 অনলি 1 ইয়াৰ পুৰণা গাড়ী 1 ইয়াৰ পুৰণা না পুৰণা গাড়ী তো কিমান মান চলিছে এখন এখন 23000 23000 আর কিমান টাকা তুলাব 2 লাখ 1 লাখ উলাই যাব 1 লাখ সুইফট পাই যাব না আরামসে উলাই যাব এক মাত্র 1 বছর পুরনো গাড়ি 1 বছর পুরনো ট্রান্সপারেশন করাই দিব সব করাই দিব ঠিক আছে গাড়ি তো একো ইস্যু নাই পুরা ওয়ারেন্টি পুরা মারুতি পুরা এখন সার্টিফাইড গাড়ি হয় একদম ঠিক আছে আপোনালোকে 1 বছর পুরনো গাড়ি আপোনালোকে ইয়াত পাই যাব ইয়ার পিছত এখন সুইফট আছে আপোনার 2020 হয় এখন মডেল হয় এখনর রানিং মাত্র 17000 জেনুইন আছে হয় অনলি 17 এখনর প্রাইস আছে 6 লাখ 6 লাখ অনলি 17000 রানিং আছে গাড়ি 1 লাখ টাকা উলাই যাব না 1 লাখতে উলাই যাব এখন 1 লাখ টাকা আপোনালোকে সুইফট পাই যাব আপোনালোকে ডিজায়ার দেখা পলে তিনিখন সুইফট দুখন আপোনালোকে দেখালো আৰু গাড়ি আছে তাতে এখন চাই লও এখন এখন 2021 ৰ মডেল হয় এখনৰ প্রাইস আইব নিয়ার বাট 6 লাখ 6 লাখ আপোনালোকে বহুত সুইফট দেখা পাইছে ডিজায়ার দেখা পাইছে যিকোনো আপোনালোকে এখন লব পাৰিব ইয়াৰ পিছত ইয়াৰ পিছত নেক্সট আহক দেখাই আছো আহি আছো একফালৰ দেখাই গলে হ'ল হয় হয় নাম্বাৰ কেটা দেখাই গলে হ'ল খালি মই মুখ ফোন কৰিব আপোনাক কাৰণ ভিডিওটো বহুত লম্বা হৈ যাব গোটেই বিলাক গাড়ী দেখাব গলে আপোনালোকে খালি নাম্বাৰ কেটা নোট কৰি ল'ব যিখন গাড়ী ডিটেইলছ আহে মোক কল কৰিব আপোনালোকে মই গোটেই ডিটেইলছ দিব আপোনাক চেষ্টা কৰিব তো আহি আছো আপোনালোকে দেখাই পাইছে i20 লাইন হৈ আছে i20 লাইন বাই লাইন বহুত কেখন i20 আছে তো দাদা কিমান গাড়ী আছে ষ্টকত আমার এই স্টকত 200 মান আছে এই স্টকত গাড়ি আর আমার টোটাল স্টক 400 মানে আছে বলে কব পারি আপনি হয় হয় ঠিক আছে তো ফাইন্যান্স দ্বারা কি কি করায় ফাইন্যান্স গুটেকেটা ফাইন্যান্সৰ পৰা আমি ফাইন্যান্স কৰো গুটেকেটা লগত টাই আছে অসমৰ যিকোনো ঠাই এটা মোক কেজন মানে কমেন্ট কৰি আছিল কাৰ্বিয়াং লং দাদা ফাইন্যান্স হ'ব কাৰ্বিয়াং লংৰ ফাইন্যান্সটো অকমান ইস্যু আছে অকমান ক্ৰিটিকাল আছে কিন্তু তথাপি মই কৰাই দিব ট্ৰাই কৰো ঠাই লৈ আপোনালোকে চেষ্টা কৰে মানে ঠাই লৈ প্লাছ আপোনাৰ কাষ্টমাৰৰ ধৰক প্রোফাইল প্রোফাইল চাই কিনে আমি গোটেই ভেরিফাই করে কিনে ফাইন্যান্স তো করা ঠিক আছে তো বেলেগ ঠাইত হয়ে যাব বেলেগ ঠাইত হয়ে যাব আর এখন আছে টিভি 300 হয় ঠিক আছে একদম কম দামত হয় আর টিভি 2016 এর মডেল হয় হয় টি 8 হবে এখন সাগে টি 8 মেঘালয় রেজিস্ট্রেশন মেমেল রেজিস্ট্রেশন হয় সম্পূর্ণ গাড়ি আপনাকে সব টিভি 300 আহি আছে টি 4 সরি টি 4 হ্যাঁ দাদা কক কিমান লয় প্রাইস আইমান 250 অনলি 250 কোন সন আছে 2016 এর 250 মাত্র ফাইন্যান্স হবে নাকি ফাইন্যান্স হয়ে যাব এনওসি পাবো না সব পাই যাব কিমান টাকা তুলাব এখন 78 তুলাই যাব এখন 78 আপোনালোকে টিউভি লৈ যাব পাৰিব 300 সম্পূৰ্ণ গাড়ী আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিলো দেখিছে টায়াৰ বহুত ধুনিয়া হৈ আছে ইয়াৰ পিছত এখন i20 এক্টিভ 2016 ৰ এসএক্স হয় এখন আমি আস্কিং 390 i20 আপোনা 390 পাই আছে 390 আস্কিং 390 আমাৰ আস্কিং কমি যাব কিবা এটা সৰক আপোনালোকে গাড়ীৰ অল বেটৰি হৈ আছে দাদা কিমান টকা তুলাব এখনো মোটামুটি 80 90 তুলাই যাব i20 390 ইঞ্জিনটো একো ইস্যু নাই ঠিক আছে আপোনাৰ মেকানিক লৈ আহিব একো প্ৰবলেম নাই ঠিক আছে গোটেই ভেৰিফাই কৰি লওক গাড়ী এখন ঠিক আছে আপোনালোকে i20 এক্টিভ ফোনৰ ডিটেইলছৰ গম পালে ইয়াৰ পিছত 2019 ৰ বেলেনো হয় 19 ৰ ওয়ারেন্টি পাব এক বছৰ 3000 ফ্ৰী সার্ভিসিং পাব এখন ললে এখন আমি বহুত কম নামত দি দিম আপোনালোকক হয় হয় সম্পূৰ্ণ গাড়ী আপোনালোকে এবাৰ চাই লওক বলেনো আপোনালোকে ডিব্ৰুগড় ৰেজিষ্ট্ৰেশ্যন পাই যাব সম্পূৰ্ণ গাড়ী মই আপোনালোকক দেখাই লবলৈ চেষ্টা কৰিছো কিমান টকা লগাইছে এখন অনলি 570 19 ৰ বেলেনো 570 কোনটো মডেল ডেল্টা অন টেবল কিবা এটা কমাই দিম আমি কিমান চলিছে দাদা এখন এখন বেছি চলা নাই 39000 চলিছে জেনুইন একদম জেনুইন সার্ভিস রেকর্ডও আমি প্রোভাইড করে দিম আউট ঠিক আছে তো আপোনালোকে বলেন এখন ডিটেইলছৰ কম পালে আপোনালোকে যোগাযোগ কৰক আপোনালোকে যিকোনো গাড়ী আপোনালোকে পাই যাব ইয়াতে ইয়াৰ পিছত দাদা 2019 ৰ আপোনাৰ এখন এক্সেন্ট হয় এখনৰ প্ৰাইচ হয় মাত্ৰ 4 লাখ টকা 4 লাখ টকাত এক্সেন্ট পাই যাব কিন্তু গাড়ীখন চলিছে 98000 সামথিং চলিছে একদম জেনুইন পাব কিলোমিটাৰ হয় হয় ঠিক আছে তো আপোনালোকে এক্সেন্টখন চাওক আপোনালোকে যদি এক্সেন্ট বিচাৰি আছে আপোনালোকে বৰাগাঁও ট্ৰুভেলো আপোনালোকে পাৰ্কিঙৰ পৰা লৈ ল'ব পাৰিব দাদা ইয়াৰ পিছত আৰু যদি কাৰোবাৰ যদি কম চলা অল্ট' এথেনাইট লাগে এখন 2021 ৰ মডেল হয় অল্ট' মাত্ৰ চলিছে আপোনাৰ এখন 21000 এখন আমি প্ৰাইচ থাকিছোঁ 370 আস্কিং আমাৰ 370 কিমান টকা তোলাব এখন 1 লাখতে ওলাই যাব এল্ট' কোনটো মডেল আছিলে এখন এলেক্সা ভেৰিয়েণ্ট হয় ঠিক আছে আপোনালোকে যদি ভাল কণ্ডিশ্যনৰ এল্ট' বিচাৰি আছে এখন ল'ব পাৰিব ইয়াৰ পিছত আৰু এখন হুণ্ডাই ভাৰ্না দেখাই আছোঁ এখন 2 লাখ টকা আহিব ভাৰ্নাখন
ভাড়া 2 লাখ 2 লাখ টাকা অল লুক্স ভাড়া এখন ঠিক আছে অন টেবল হোক ভাল কিবা এটা ডিসকাউন্ট কৰি দিম এখন অন টেবল কমি যাব বহুত কিনে ডিসকাউন্ট কৰি দিম আহিলে আপোনালোকে 2 লাখ টাকা আস্কিং আছে আপোনালোকে আহক আপোনালোকে ভাল এটা ডিসকাউন্ট পাব সম্পূৰ্ণ গাড়ী আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিছো দাদা কম দামত আছে ইঞ্জিনৰ টো একো ইছু নাই ঠিক আছে আপোনালোকে ভাড়া যদি বিচাৰি আছে একেবাৰে কমত আপোনালোকে লব পাৰিব এই ভাড়াখন আহি আছো আপোনাক বেলেগ গাড়ী দেখাবৰ কাৰণে এক্সইউভি 500 কাৰবাক যদি কম দামত লাগে হয় এখন এক্সইউভি 500 আছে অনলি 350 500 এখন হন্ডা ব্রায়ো ব্রায়ো এখন 180 দিলে হৈ যাব 1,80,000 টকা ব্রায়ো পাই 180 টা পাই যাব আপোনালোকে মাত্র 1,80,000 টকা আপোনাক আস্কিং প্রাইস আপোনালোকে লব পাৰিব সম্পূৰ্ণ গাড়ী আপোনাক মই দেখাই লবলৈ চেষ্টা কৰিছো চাওক এনেকৈ আপোনালোকে ব্রায়ো যদি বিচাৰি আছে লব পাৰিব ফাইনান্স হ'ব নেকি ফাইনান্স হৈ যাব এখন কিমান টকা দিব লাগিব 1,00,000 এখন 70 মান দিলে ওলাই যাব 70 মান দিলে ওলাই যাব আপোনালোকে হন্ডা ব্রায়োখনৰ ডিটেইলছ গম পালে আহি আছো দাদা আহক তো সম্পূর্ণ গাড়িখন আপোনালোকে এবাৰ দেখাই দিছো ইন্টেরিয়র লুকস তো সব ধুনিয়া হৈ আছে লো বাজেট আপোনালোকে লব পাৰিব বহুত গাড়ি কালেকশনত আছে সেভাবে মই আপোনাক প্রতিখন গাড়ি ইন্টেরিয়র আপোনাক দেখোৱা নাই আপোনালোকে কিবা জানিবলগে থাকিলে কন্টাক্ট কৰক স্ক্রিনত আপোনালোকৰ সুবিধাৰ বাবে নাম্বার শো হৈ আছে তাতে ইয়াৰ পিছত আহক নেক্সট গাড়ি দেখাই ঠিক আছে আহি আছো আৰু গাড়ি আপোনাক দেখাবৰ কাৰণে দাদা ম্যাগনাইট এখন আছে কক এখন 2021 ৰ মডেল হয় টপ মডেল খন হয় এখন রানিং হৈছে মাত্র 36,000 হয় আৰু এখন আমি প্রাইস ৰাখিছো 5.5 লাখ টকা সুবিধাৰ বাবে নাম্বাৰ শ্ব হৈ আছে আপোনালোকে যোগাযোগ কৰক সম্পূৰ্ণ গাড়ী আপোনালোকক মই দেখালো গাড়ীবোৰ অলপ লেতেৰা হৈ আছে আপোনালোকে যিহেতু গমে পাইছে ৰাস্তাৰ কাম চলি আছে গুৱাহাটীত সেইবাবে লেতেৰা হৈ আছে আপোনালোকে ৱাছ কৰি ধুনীয়াকৈ পুলিচ কৰি দিব ইয়াৰ পিছত দাদা এখন বেলেন এখন আছে 2016 মডেল ডেল্টা হয় এখনৰ প্ৰাইচ আছে 4,00,000 টকা 4,00,000 টকা 4,00,000 টকা আপোনালোকে তিনিচুকীয়া ৰেজিষ্ট্ৰেশ্যনত এখন বলেনো চাওক যিসকলে বলেনো বিচাৰি আছে তো এখন ল'ব পাৰিব কিমান টকাত ল'ব এখন 1,00,000 টকাত ওলাই যাব ঠিক আছে প্ৰায় গাড়ী আপোনালোকে 1,00,000 টকা ডাউন পে'মেণ্ট দিয়ে নিব পাৰিব আপোনালোকে বলেনোখনৰ ডিটেইলছত গম পালে দাদা আৰু কি আছে আৰু আহক দেখাই আছে ঠিক আছে আপোনালোকক মই আৰু গাড়ী দেখাবলৈ চেষ্টা কৰিম দেখিছে যিহেতু বহুত গাড়ী কালেকশ্যনত আছে আপোনালোকক সকলো গাড়ী দেখাব গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইটো কাৰণে আপোনালোকক বাছি বাছি কিছুমান গাড়ী দেখাবলগীয়া হৈছে আপোনালোকে যিখন গাড়ী আপোনালোকে পচন্দ কৰিছে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব দাদাক দাদাৰ কণ্টেক্ট নাম্বাৰ শ্ব' হৈ আছে দাদা গাড়ী ইঞ্জিনৰ কিবা ৱাৰেণ্টি থাকিব নেকি ৱাৰেণ্টি থাকিব আপোনাৰ মাৰুতি গাড়ী যিমানকেইটা আছে দেখাইছোঁ আপোনালোকক আৰু বেলেগো আছে মাৰুতি গাড়ী 2018ৰ ওপৰৰ মডেল ল'লে আপোনালোকৰ প্লাছ কিলোমিটাৰ 1,00,000 তলত থাকিব লাগিব তেতিয়া আপোনালোকে ৱাৰেণ্টি পাব ৱাৰেণ্টি পাব ন এক বছৰ ৱাৰেণ্টি ইঞ্জিন ৱাৰেণ্টি পাব প্লাছ 3টা ফ্ৰী চাৰ্ভিচিং পাব এখন গাড়ীত আপুনি ঠিক আছে তো আপোনালোকে দাদাৰ পৰা শুনা পাইছে দাদা এতিয়া গাড়ী এখন যদি কোনোবা মেকানিক এজন লৈ আহে ন গাড়ীখন আপোনাৰ যদি চাৰ্ভিচ আছে চাওঁ বুলি ভাবে ন আমিও ওলাই দিব পাৰিম আমিও পাৰিব ন পাৰিম আমিও পাৰিম যিখিনি আমাৰ থাকে আমি কৰি দিম এইখিনি ঠিক আছে তো মিনিমাম বুকিং চাৰ্জ 5,50,000 টকা কোনটো মডেল আছিলে তো এখন VXI ভেরিয়েন্ট হয় ঠিক আছে আপোনালোকে আর্টিগা যদি লো বাজেটত বিচাৰি আছে এখন লব পাৰিব আপোনাক মই সম্পূৰ্ণ গাড়ীখন এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো দেখিছে আর্টিগা VXI আপোনালোকে পেট্রোল ভার্সনত আপোনালোকে পাই যাব আৰু ফাইনান্স হৈ যাব 1,00,000 টকা ওলাই যাব ন আৰামসে ওলাই যাব ঠিক আছে আপোনালোকে আর্টিগা বিচাৰি সকলে এখন লব পাৰিব আহি আছো দাদা গোটেইখিনি গাড়ী চাব গলে ভিডিওটো বহুত দীঘল হৈ যাব বহুত দীঘল হৈ যাব দাদা অটোমেটিকত কি আছে এখন অটোমেটিকত সুইফট আছে হয় এখন 2018ৰ মডেল হয় হয় আৰু চলিছে মাত্ৰ 36,000 এখনৰ প্ৰাইচ হ'ব 520 অনলি শিৱসাগৰ ৰেজিষ্ট্ৰেশ্যন আছে শিৱসাগৰ হয়
তো আপোনালোকে অটোমেটিকত গাড়ী বিচাৰি থাকে আপোনালোকে মই অটোমেটিক গাড়ী কেখনমান দেখাই লবলৈ চেষ্টা কৰিছো দেখিছে আপোনালোকে সুইফট অটোমেটিকত পাব 1 লাখ টকাত ওলাই যাব আরামসে ওলাই যাব ঠিক আছে আপোনালোকে যোগাযোগ কৰক অটোমেটিকৰ গাড়ী আপোনালোকে বহুতে ভাল পায় তো দাদা আৰু 2017 ৰ ডিজায়ৰ এখন ডিজায় অটোমেটিকত আছে না অটোমেটিক ডিজায় এখন 5 লাখ টকা আইব মাত্র মাত্র 5 লাখ প্লাস ওয়ারেন্টি ফ্রি ফ্রি সার্ভিসিং পাব এখন ঠিক আছে তো আপোনালোকে সম্পূৰ্ণ গাড়ীখন এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো অটোমেটিক গাড়ী বহুতে চলাই ভাল পায় দাদা কিমান টকাত ওলাব এখন গাড়ী এখন 1 লাখত ওলাই যাব 1 লাখত ওলাই যাব না 1 লাখ ঠিক আছে আপোনালোকে যদি অটোমেটিকৰ গাড়ী বিচাৰি আছে ইয়াতে আমি তোমাৰ 70000 ডিজায়াৰ সুইফট 70 টো ওলাই দিছো 70000 টকাত ওলাই দিছো ওলাই দিছো প্লাস প্ৰোফাইলটো অলপ ভাল হ'ব লাগিব খালি ঠিক আছে দাদা কোনোবাই যদি 50000 টকা লৈ আহে এখন গাড়ী ফাইনান্স কৰি লৈ যাম বুলি হৈ যাব পাৰিবনে পাৰিব পাৰিব ঠিক আছে কৰাই দিব ট্রাই কৰিম পুৰা 100% ট্রাই কৰিম কৰাই দিব হয় ঠিক আছে এতিয়া ধুবুৰী কিছমানে দাদা মোক কমেন্ট কৰিব যে তাত ফাইনান্স হ'বনে অ ধুবুৰী ফাইনান্স হৈ যায় হৈ যায় না চকু বন্ধ কৰি ফাইনান্স হৈ যায় কিমান দিনমান লয় ঠিক আছে আপোনালোকে দাদাৰপৰা শুনা পালে অল অভাৰ অসমত ফাইনেন্স হৈ যাব দাদা শেষত কিবা ক'ব শেষত আপোনাক এটা কথা ক'ম কিবা যদি ডিটেইলছ নাই মোক খালি ফোন কৰিব ধৰক গাড়ীৰ ভিডিঅ' আছে আপুনি মোক ফোন কৰিব আৰু আপুনি ভিজিট কৰিব ট্ৰাই কৰক আপোনালোকে ভিজিট কৰিলে গম পাব গাড়ী কেনেকুৱা আছে আমাৰ ইয়াত কেনেকুৱা নাই আপোনালোকে খালি ভিজিট কৰিব ট্ৰাই কৰক খালি আমাৰ শ্ব'ৰুমত ঠিক আছে নতুন বছৰ দাদা নতুন বছৰ কিবা পাবনে গাড়ীৰ লগত কিবা মই কৈছে ডিসকাউন্ট কৰি দিম তোমাৰ নাম কব কিবা এটা ডিসকাউন্ট কৰি দিম মই ভাল এটা ডিসকাউন্ট দিব ভাল এটা ডিসকাউন্ট কৰি দিম মই ঠিক আছে প্লাস কিবা গিফটো কৰি দিম মই পাৰিলে ঠিক আছে দাদাৰ পৰা আপোনালোকে শুনাই পালে বহুত গাড়ী কালেকচন আছে যেতো দাদা ইমানখিনি গাড়ী আপুনি ডিটেইলছ জনালে ন তাৰ বাবে আপোনাক স্পেশালি থ্যাংক ইউ ওয়েলকাম ঠিক আছে আপোনালোকে গাড়ী সমূহ ডিটেইলছ গম পালে এখন এখন গাড়ী মই আপোনালোকে ডিটেইলছ জনাবলৈ চেষ্টা কৰিলো আজিলৈ ভিডিওটো ইমানতে শেষ কৰিব লাগিব আপুনি যদি কন্টেক্ট কৰিম বুলি ভাবিছে ইয়াৰ পৰা এখন গাড়ী ল'বৰ কাৰণে আপোনালোকৰ সুবিধাৰ বাবে মই স্ক্ৰীণত নাম্বাৰ শ্ব' কৰাই দিছোঁ এক্সিকিউটিভ দাদাৰ আপোনালোকে সেই নাম্বাৰত কণ্টেক্ট কৰি ইয়ালৈ আহি এখন গাড়ী অতি সহজতে লৈ যাব পাৰিব তো আজিলৈ ভিডিওটো ইমানতে শেষ কৰিছোঁ যদি আপুনি মোৰ এই ভিডিঅ'টো ফেচবুক পেজত প্ৰথম চাই আছে মোৰ পেজটো ফ'ল' কৰি ৰাখিব আৰু যদি ইউটিউব চেনেলত চাই আছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো অল কৰি ৰাখিব যিহেতু মই গাড়ী ৰিলেটেড ভিডিঅ' আপোনালোকক ডেইলি ব্লগ হিচাপে সদায় দিবলৈ চেষ্টা কৰোঁ